আহিছো বৰ্তমান আমি পোৱাগে নাই কোন বিভাগ ভৱনত আছে ৰেলৰ তালে যামগে আৰু বলক তেলে আজি ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আমি বৰ্তমান দিয়া বিভাগ ভৱন পাই গলোহি কোন বিভাগ ভৱন ৰেলৰ আছে এটা যে দিনটো আৰু কাইলৈ ৰাতিপুৱা লাগে ইয়াতে হ'ব ৰাতিটো হৈতে দিনটো মানে ছোৱালী বিয়া আজি দেখাম আপোনালোকক বিয়াত আমি কেনেকৈ কি কি কৰোঁ আৰু এইটো চাই লওক কনক বিবাহ ভৱন মোৰ পিছফালে আছে এইটো ৰ'ব লওক ভিতৰখন কেনেকুৱা অৱস্থা চাই লওঁগে এইখিনি অতিথি বহিবৰ কাৰণে আৰু এইফালে কইনা বহা আসন তাতে আমাৰ যন্ত্ৰ পাতিখিনি আছে পেনাছনিক ভিডিঅ' কেমেৰা এইটো ভিডিঅ' কৰিব ৰাজীৱ দে বাকী আৰু এটা আছে এইটো চলাই আছে এইটো নিকন 750 আৰু মই চলাম কেনন EOS 200D মোৰ 1300D সোমাই আছে এইটো পাছত অলপ অলপ শ্বট ল'ম এতিয়া জোৰণ আহি পাবহি তেতিয়া সেইখিনি ফটো ল'ব লাগিব ৰাজীৱ দা এইফালে চাই দিব ৰাজীৱ দা ৰাতিপুৱা ৰাতিপুৱা মানুহখিনিৰ লগত অলপ সহজ হ'বলৈ অকণ দিগদাৰ কাৰণ আহিয়েই মানে পাকত পাছত অলপ দেৰি পিছত মানে কি হয় ফটো তুলি থকাৰ পিছত আৰু মানে চিনাকি হৈ যোৱাৰ পিছত চব নৰ্মেল হৈ যায় আৰু কিন্তু প্ৰথমতে অকণমান দিগদাৰ আৰু আমি আছোঁ এইটো মিলেনিয়াম হিৰো শ্ব'ৰুমৰ ওচৰতে সেই কাষতে আছে ফুলৰ সৈতে বেকগ্ৰাউণ্ডটো ধুনীয়া লাগে বুলি কয় ধুনীয়া লাগিছেনে বাৰু আপোনালোকে জনাবচোন বাকী সকলোকে সুপ্ৰভাত জনাইছোঁ সকলোৰে দিনটো শুভ হওক কইনা দেউতাক হৈছে ফটো তুলিলোঁ এতিয়া কইনা কাপোৰ মিহাইছে আকৌ তুলিবগৈ লাগিব আপোনালোকক শ্বটখিনি দেখাম অলপ ফুলমূৰকৈ দেখাই দিছোঁ এতিয়া কেনেকুৱা হৈছে এটা দিগদাৰ হৈ যায় কি চবেই জানে সেইটো চবেই ফটো তোলা অকণমান গোটেইখিনি জুম পাতি আহি যায় একদম বেয়া হয় মানে গোটেই ঢাকি দিয়েহি আহি পেলাই তাৰপিছত মই দেখাইছোঁ ৰ'ব এই এনেকৈ ধৰিব নোৱাৰিব পাছত দেখাই দিম ভালকৈ তাত চাব বাকী আমাৰ কইনাৰ ঘৰ গোলাঘাটত গোলাঘাটতে হ'ব গোলাঘাটত নাই জানো কইনা দেৰগাঁও বাকী এয়া ফটোগ্ৰাফাৰ দাদাও আছে গোলাঘাটত নে দেৰগাঁও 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 বাকী তেওঁলোকৰ কইনা ফালৰ পৰা দুজন আহিছে দুজনে দেখিলে আৰু এজন ভিতৰত আছে বাকী আমাৰ ফালৰ পৰা দুজন
video tuh like, mau video tuh mau like, itu nolak lah. Ini lagi sih. Jadi ya waktu mana jualan kek hoi sih ya, mana jualan kamnya nih jinam kabel kek hol, dia kabel lagi sih. Aami u kam gearo, kaki. Sehari video kini dekat dekini kabel perempuan allah allah allah. Jadi ya jualan kek hol, jualan gol, kaki aku pasal disitu mana. Manu ahibo, tiap foto mereka kita lakukan, tiap bolak panai kok kayak longe, buk lagi sih. Tadi bawa kan bikin aku panai sahaya kalau ya, tapi bolak asal lak pas. Itu kibani ya telo? Ya telo? Sagoli. Aro itu rasmani. Mari dal. Ya telo. Lihat sudah kisah, ini kan biyanzon ulai sih. Buffet system, biyanzonnya biyanzon. Kon bahaya bosu, ahiwa manusia jadi. Naya apalagi video soalnya biasa sih hulau. Paki, jadi dikhawatir tak kayak saya terbuka ro. Saya sih mau Dora kun kalah harus, dora besi dino kore. Ata bosat time di se, mana aduh, cuman ata saya ata bosat le mana nora bosat video dora hidup apa bohi.
কালা দেহল আমখন কালা দেহম ভালে হবো নাই কোন খুব পাইম কি ইনা দিন ইমান হেমগেম নাই কিয়া দেখিছে আপোনালোকে অলপ পাতলিয়া মানে বহু বেশি মানুহ হোৱা নাই বাকি ভাল লাগে এনেকুৱা হ'লে মানে অলপ কষ্টটো কম হয় কাৰণ এনেই বহুত মানে কি কয় ফটো মাৰা ভাইটি ফটো মাৰা ধুনীয়া কৈ থাকে কিন্তু এতিয়া ইমান যাব নাই কেৱলক আকৌ যাওঁ ভিতৰলৈকে নাইট ভিউটো এবাৰ দেখাই দিওঁ অলপ পিছতে তা দেখিলে হোমৰ কাৰণে পুৰোহিতে এয়া যোগাৰ কৰি আছে এতিয়া 8টা বাজিব হৈছে আৰু খুব সম্ভৱ 8:40-8:45 মান বজাত দৰা পাই যাবহি সোনকালে হ'ব সোনকালে ভাগিব দিনটো মোবাইলে চাই ৰখা হৈছে মানে মানুহ বৰ বেছি ভিৰ ভাৰ নাই ফটো তুলি আছোঁ যিখিনি প্ৰয়োজনীয়খিনি খালি যেনিবা বৰ হোমৰ নাই সেইটো কাৰণে ভাল লাগিছে কাম কৰি বাকী দিয়া আহিব তালে বাচ্চা আছো এইখন হৈছে দৰাৰ গাড়ী দৰাৰ গাড়ী এইখিনি এইখিনি শেষ হ'ব অকণমান 10 মিনিটমান বাকী আছে তাৰপিছতে শেষ হ'ব এতিয়া বাজিলে 12:06 আৰু অলপ সময় পিছতে শেষ হ'বগৈ আৰু হেমন্ত এয়া লগত আহিছে হেমন্ত আৰু ঋতুৰাজ দা আছে কেনেকুৱা লাগিছে ফটোগ্ৰাফী কৰি কিমান কেনেকুৱা ভালে লাগিছে এটা আমাৰ কি কয় ব্যৱসায় বুলি ক'লেও ভুল নহয় নে মানে আমাৰ এটা প্ৰফেশ্যনেল কষ্ট হয় কিন্তু কষ্ট বুলি আমি নধৰোঁ কম নাই ভাল লাগে কাৰণে ভাল লাগে ভাল লাগে কষ্টটো চবতে থাকিবই কষ্টটো থাকিবই কোনো এটা কথা ক'বলৈ সহজ কিন্তু জটিলতা থাকি সামৰণি পৰিলে এতিয়া
এয়া দৰা যাবলৈ লৈছে কইনা পিছে কই দৰা ঘৰ ৰিসেপশন পৰহিলে গৰিকে কইনা পৰহিলে যাব আৰু আজি কইনা থাকিব কইনা পৰহিলে আজি পানীব লাগিব বাকি ঠিক আছে বিজাজি দেখালো এখিনি ৰাতিপুৱা পা জোনৰ পৰা দি হোম হোৱা লাগে মানে একদম বিয়া শেষ লাগে দৰা কইনাৰ জলপান খোৱা খেল লাগে বাকি আগৰ পাছৰখিনি পাছৰ ভিডিঅ' লগ পাম জিলি মানে খাম আৰু তো জিলি দাদা বাই বাই আকৌ ভিডিঅ' চাই থাকিব তো বিয়া পৰম্পৰা বা এইখিনি এইখিনি দেখালো কেনেকুৱা বুলি জনাব গতিকে আজিলৈ ইমানতে খামাৰিছোঁ চ' টাটা আপোনাৰ বাই বাই দিছোঁ দেই বাই বাই ফিল্ম লাগে ফিল্ম লাগে।